আজি আমি শিকিম কোমোৰা গছৰ ওৱানজি কাটিং। এইটো এটা কোমোৰা গছ, আগৰ মূল হেৰিটো ব্ৰাঞ্চটো আছে, এইটো ইয়াৰ পৰা 1 ইঞ্চি দূৰলৈকে আমি এইটো কাট কৰি দিলোঁ, এইটো কাটি পেলাই দিলোঁ। আৰু ইফালে ব্ৰাঞ্চবিলাক পেলাই দিলোঁ, আৰু য'ত য'ত ওলাই আছে গুৰিৰ পেলাই ব্ৰাঞ্চবিলাক এইবিলাক পেলাই দিম। ইয়াত এটা ওলাব নিদিওঁ, সেইটো চাওক, এইটো এইটো পেলাই দিলোঁ। এইটো হ'ল কোমোৰা গছৰ ওৱানজি কাটিং। আৰু ইয়াৰ পৰা যেতিয়া ওলাব তেতিয়া আমি 2G কাটিং দিম, তাৰপিছত 3G, তাৰপিছত 4G।